নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ বন্ধু বান্ধৱীসকল আজি পুনৰ আপোনালোকৰ কাৰণে এই ভিডিঅ'টিত এটা নতুন নিযুক্তি লৈ আহিছোঁ যিটো নিযুক্তি আছে অসম এডুকেশ্যন ডিপাৰ্টমেণ্ট ফালৰ পৰা হয় বন্ধু বান্ধৱীসকল আছাম এডুকেশ্যন ডিপাৰ্টমেণ্টত নতুনকৈ ভালেমান কেইটা পদ মুকলি হৈছে যিখিনি পদৰ কাৰণে আপোনালোকে আগষ্টৰ মাহত আবেদন এপ্লাই কৰিব পাৰিব ছ' যিখিনি পদ মুকলি হৈছে এইখিনি পদৰ কাৰণে আপোনালোকৰ বয়সৰ সীমাটো ওঠৰ বছৰৰ পৰা চল্লিছ বছৰলৈকে বিচাৰিছে আৰু যিসকল কেণ্ডিডেট কাৰণে ইয়াৰ ইলিজিবল হয় তেন্তে আপোনালোকে আবেদনটো কৰিব পাৰিব চ' ফ্ৰেণ্ডছ আজি আমি এই ভিডিঅ'টিত এইখিনি পদৰ কাৰণে কি কি শিক্ষাগত অৰ্হতা লাগিব আৰু কোনসকলে আবেদন কৰিব পাৰিব সকলো তথ্য আমি এই ভিডিঅ'ত আলোচনা কৰিম তাৰোপৰি পদ কিমানটা আছে সেইখিনি আজি আলোচনা কৰিম চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব তাৰ উপৰি যদি আপোনালোকে আমাৰ স্থানত প্ৰথম ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব লগতে অহা ঘণ্টাৰ বেলটো বজাবলৈ নিশ্চয় নাপাহৰিব ছ' বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো উপলম নকৰি বোলো আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ চ' বন্ধু বান্ধৱীসকল এছ এছ এ অৰ্থাৎ সৰ্বশিক্ষা অভিযান অসমৰ টিচাৰ ৰিক্ৰুইটমেণ্ট আহিছে দুহেজাৰ বাইছ য'ত আপোনালোকৰ এচিষ্টেণ্ট টিচাৰ আছে এল পি আৰু ইউ পি কাৰণে ট'টেল প'ষ্ট আপোনালোকৰ এহেজাৰ তিনিশ ছয়চল্লিছটা আৰু এইখিনিৰ কাৰণে আপোনালোকৰ লাষ্ট ডে'টটো দিছে আপোনালোকৰ ছেপ্তেম্বৰ পোন্ধৰ তাৰিখলৈকে লাষ্ট ডে'ট দিছে আপোনালোকে ছেপ্টেম্বৰ পোন্ধৰ তাৰিখৰ আগত এইখিনি প'ষ্ট এপ্লাই কৰি ল'ব লাগিব চ' বন্ধু বান্ধৱীসকল ইয়াৰে কি হৈছে আপোনালোকৰ সৰ্বশিক্ষা অভিযান মিছনে পুনৰ ৰিলিজ কৰিছে এল পি আৰু ইউ পি পদ য'ত আপোনালোকৰ তেৰশ ছয়চল্লিছটা পদ থাকিব আৰু ইয়াতে আপোনালোকৰ যিখিনি এল পি আৰু আপাৰ প্ৰাইমেৰী আছে সেইখিনি আপোনালোকৰ ছ'চিয়েল চাইন্স হ'ব আৰু অনলি আপাৰ প্ৰাইমেৰী আপোনালোকৰ মেথছ আৰু ছাইন্সৰ টিচাৰ বিচাৰিছে চ' এইখিনি প'ষ্টৰ কাৰণে কিমান আপোনালোকৰ শিক্ষাগত হতা বিচাৰিছে সকলো চাব কাৰণে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক চ' ফ্ৰেণ্ডছ ইয়াতে আপোনালোকে দেখা পাইছে যিটো আপোনালোকৰ এছ এছ চি আছাম টিচাৰ ৰিকুইটমেণ্ট আছে তাতে আপোনালোকৰ এচিষ্টেণ্ট টিচাৰ প্ৰথমতে আছে এল পিৰ কাৰণে য'ত আপোনালোকৰ ট'টেল প'ষ্ট মুকলি হৈছে এঘাৰশ তিয়াল্লিছটা ইয়াত আন এজাবৰ কাৰণে কোনো ধৰণৰ পদ দিয়া নাই ইউ এছৰ কাৰণে কোনো দিয়া নাই আৰু কিন্তু এছ চিৰ কাৰণে আছে তিনিটা এছ টি পি কাৰণে দিয়া আছে তিনিশ চাৰিশ তেত্ৰিছটা এছ চি এছৰ কাৰণে দিয়া আছে ছশ ছয়চল্লিছটা কিন্তু অ' বি চি এম অ' বি চিৰ কাৰণে এই প'ষ্টত আপোনালোকক কোনো ধৰণৰ প'ষ্ট দিয়া নাই আৰু পি ডাব্লিউ ডি কেন্দ্ৰৰ কাৰণে দিয়া হৈছে এষষ্ঠিটা টোটেল মানে আপোনালোকৰ এঘাৰশ তিয়াল্লিছটা এল পি প'ষ্ট মুকলি হৈছে এচিষ্টেণ্ট টিচাৰ তাৰপিছতে আছে আপোনালোকৰ এচিষ্টেণ্ট টিচাৰ ইউ পি কাৰণে যিটো ছ'চিয়েল ছাইন্স ছ'চিয়েল ছাইন্স ছাবজেক্টৰ কাৰণে আপোনালোকৰ ইউ পিত অৰ্থাৎ আপাৰ প্ৰাইমেৰীত আপোনালোকৰ এচিষ্টেণ্ট টিচাৰ বিচাৰিছে য'ত ট'টেল প'ষ্ট আছে আপোনালোকৰ ওৱান থাৰ্টি ফাইভটা অৰ্থাৎ এশ পঁয়ত্ৰিছটা আছে কিন্তু আনৰিজাৰ্ভ কেটেগৰীক কোনো ধৰণৰ পদ দিয়া নাই ই ডব্লিউ ই ডাব্লিউ এছৰ কাৰণে দিয়া নাই এছ চিৰ কাৰণে দিয়া নাই এছ টি পি কাৰণে দিয়া আছে বিছটা এছ চি এছৰ কাৰণে দিয়া আছে আঠান্নব্বৈটা অ' বি চি এম বিচিৰ কাৰণে দিয়া আছে ইয়াত এঘাৰটা আৰু পি ডাব্লিউ ডি কেন্দ্ৰেডৰ কাৰণে দিয়া আছে ছটা প'ষ্ট ট'টেল মিলে আপোনালোকৰ ছ'চিয়েল ছাইন্স আপাৰ প্ৰাইমেৰীত এশ পঁয়ত্ৰিছটা এচিষ্টেণ্ট টিচাৰ প'ত মুকলি হৈছে তাৰপিছতে তিনি নম্বৰত আছে এচিষ্টেণ্ট টিচাৰ আপাৰ প্ৰাইমেৰী যিখিনি আছে মেথছ আৰু ছাইন্সৰ টিচাৰৰ কাৰণে ইয়াতে ট'টেল প'ষ্ট মুকলি হৈছে ছিক্সটি এইটটা আৰু কেটেগৰী চাবলৈ গ'লে আন ৰিজাৰ্ভৰ কাৰণে নীল আছে ই ডাব্লিউছৰ কাৰণে নীল আছে এছ চিৰ কাৰণে দুটা আছে এছ টি পি কাৰণে আছে বাইছটা এছ চি এইচৰ কাৰণে আছে আঠত্ৰিছটা অ' বি চি এম অ' বি চিৰ কাৰণে আছে তিনিটা আৰু পি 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 ডাব্লিউ ডি কেণ্ডৰ কাৰণে আছে তিনিটা ট'টেল মেলি আপোনালোকৰ ছিক্সটি এটা মুকলি হৈছে এছিষ্টেণ্ট টিচাৰ আপাৰ প্ৰাইমেৰী মেথছ আৰু ছাইন্সৰ টিচাৰ বাবে চ' এইখিনি কাৰণে আপোনালোকৰ ইলিজিবিলি কেতিয়া চাবলৈ গ'লে আপোনালোকৰ বয়সসীমা হ'ব লাগিব এইটো কৈছোৱে যে আপোনালোকৰ মিনিমাম ওঠৰ বছৰ হ'ব লাগিব আৰু মেক্সিমাম আপোনালোকৰ ফৰ্টি ইয়েৰ্ছ হ'ব লাগিব অৰ্থাৎ ওঠৰ বছৰ পৰা চল্লিছ বছৰ কেণ্ডিডেটে এইখিনি পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু আপোনালোকৰ এজুকেশ্যন দিয়া আছে আনৰিজাৰ্ভ কেটিৰ কাৰণে ফ'ৰ্টি দিছে এম অ' চি অ' বি চি এম অ' চিৰ কাৰণে দি আছে ফ'ৰ্টি থ্ৰী এছ টি পি আৰু এছ টি এছ টিৰ কাৰণে দিয়া আছে আপোনালোকৰ ফৰ্টি ফাইভ অৰ্থাৎ পাঁচ বছৰ আপোনালোকৰ এজিচেশ্যন দিয়া আছে আৰু যিখিনি পি ডাব্লিউ কেণ্ডিডেট হয় তেওঁলোকক দিয়া আছে পঞ্চাছ বছৰ তেওঁলোকে ফিফটি বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব চ' এতিয়া আমি আহিছোঁ ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰি কি কি বিচাৰিছে চ' প্ৰথমতে যিটো এল পি পষ্ট মুকলি হৈছিলে এছিষ্টেণ্ট টিচাৰ তাৰ কাৰণে আপোনালোকে এটলিষ্ট ফিফটি পাৰ্চেণ্ট মাৰ্ক থাকিব লাগিব হায়াৰ ছেকেণ্ডেৰীত লগতে আপোনালোকে দুবছৰ ডিপ্ল'মাৰ অৰ্থাৎ যিটো ডি এল এড বা বি এড কৰা আপোনালোকে হ'ব লাগিব মনত ৰাখিব আপোনালোকে এইখিনি কি কি বিচাৰিছে ক'ত বা আপোনালোকে ফৰ্টি ফাইভ পাৰ্চেণ্ট থাকিব লাগিব হায়াৰ ছেকেণ্ডেৰীত লগতে আপোনালোকৰ এল পি টেট থাকিব লাগিব আছাম এল পি টেট থাকিব লাগিব আৰু লগতে দুবছৰ ডিপ্ল'মা কৰ্চো থাকিব লাগিব নেক্সট বা আপোনালোকে কি কৰিব লাগিব ফিফটি পাৰ্চেণ্ট হায়াৰ ছেকেণ্ডেৰী মাৰ্ক থাকিব লাগিব লগতে আপোনালোকে আছামত যিটো এল পি টেট তাৰ এটা ভেল্যু থাকিব লাগিব আৰু লগতে চাৰি বছৰ বেচলৰ ডিগ্ৰী তাত বি এল এড চ'ৰি বি এল এড কৰা হ'ব লাগিব বা আপোনালোকে ফিফটি পাৰ্চেণ্ট হায়াৰ ছেকেণ্ডেৰী মাৰ্ক লৈ এল পি টেট বা দুবছৰ আপোনালোকে ডিপ্ল'মা এল এ টেট হাত বি এড কৰা হ'ব লাগিব এনেদৰে আপোনালোকে এইখিনি দেখা পাইছে আপোনালোকে সম্পূৰ্ণবিলাক চাই ল'ব ক'ত কিমান ধৰ বিচাৰিছে নেক্সট এবাৰ আহিছোঁ এচিষ্টেণ্ট টিচাৰ যিটো আপাৰ মেথছ আৰু ছাইন্সৰ কাৰণে আছিলে ইয়াৰ কাৰণে আপোনালোকৰ বিচাৰিছে বি এছ চি কৰা হ'ব লাগিব যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটিৰ ফালৰ পৰা আৰু লগতে ইউ পি টেট থাকিব লাগিব লগতে দুবছৰৰ ডিপ্ল'মা এলিমেণ্টেৰী কৰ্চটোও থাকিব লাগিব বা আপোনালোকে এম এছ চি বা বি এছ চি কৰা হ'ব লাগিব এটলিষ্ট ফিফটি পাৰ্চেণ্ট মাৰ্ক লৈ আৰু আপাৰ টেট থাকিব লাগিব লগতে বেচেলৰ ডিগ্ৰী চ'ৰি বেচেলৰ ইন এডুকেশ্যন যিটো বি এড বুলি কোৱা হয় সেইটো থকা হ'ব লাগিব বা আপোনালোকে বি এছ চি কৰা হ'ব লাগিব যিটো মাৰ্ক থাকিব ফ'ৰ্টি ফাইভ পাৰ্চেণ্ট থাকিব লাগিব লগতে আপাৰ টেট থাকি পিনে এবছৰ আপোনালোকে বেচেলৰ ডিগ্ৰী ছ' বেচেলৰ এডুকেশ্যন আপোনালোকৰ থাকিব লাগিব বা আপোনালোকে বি এছ চি ফিফটি পাৰ্চেণ্ট মাৰ্ক লৈ আপোনালোকে আপাৰ টেট আৰু এবছৰ বেচেলৰ এডুকেশ্যন কৰা হ'ব লাগিব এনেধৰণে আপোনালোকৰ এইখিনি আপোনালোকৰ কাৰণে দিয়া আছে তাৰপিছত যিটো এচিষ্টেণ্ট টিচাৰ আপাৰ প্ৰাইমেৰী ছ'চিয়েল ছাইন্সৰ কাৰণে আছিলে তাত আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব লগতে আপোনালোকৰ দুবছৰ ডিপ্ল'মা ক'ৰ্ছ কৰা হ'ব লাগিব এলিমেণ্টেৰী এডুকেশ্যনত বা আপোনাৰ লগতে থাকিব লাগিব আপাৰ টেটটো থাকিব লাগিব তাৰপিছতে গ্ৰেজুৱেশ্যন বা প'ষ্ট গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব বা ইয়াত মাৰ্ক থাকিবলৈ আপোনাৰ ফিফটি পাৰ্চেণ্ট লগতে থাকিবলৈ আপোনালোকৰ আপাৰ টেট থাকিবলৈ আৰু বেষ্টলো থাকিব লাগিব এডুকেশ্যনত অৰ্থাৎ বি এড কৰা হ'ব লাগিব বা আপোনালোকে গ্ৰেজুৱেশ্যন মাৰ্কত আপোনাৰ ফ'ৰ্থ ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্ক লৈ পিনে আপোনালোকে আপাৰ টেট থাকিব লাগিব আৰু এবছৰ বেচেলৰ এডুকেশ্যন থাকিব লাগিব বা আপোনালোকে গ্ৰেজুৱেশ্যন মাৰ্ক ল'ব লাগিব ফিফটি পাৰ্চেণ্টত তাৰপিছতে আপোনালোকৰ আছাম ইউ পি টেট থাকিব লাগিব লগতে এবছৰ বেচেলৰ ইন এডুকেশ্যন থাকিব লাগিব ঠিক তেনেদৰে আপোনালোকৰ এইখিনি দিয়া আছে কোনটো ডিপাৰ্টমেণ্টৰ কাৰণে বা কোনটো প'ষ্টৰ কাৰণে আপোনালোক কিমান কি কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে নিজৰ নিজৰ কোৱালিফিকেশ্যন আছে আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব চ' এতিয়া আহিছোঁ ইয়াৰ কাৰণে কেনেদৰে আপোনালোকে এপ্লাই কৰিব চ' যেতিয়া আপোনালোকে ইয়াৰ এপ্লাই লিংক বুলি হ'ব তেতিয়া আপোনালোকে আমাৰ চেনেলটো পুনৰ ভিজিট কৰিব তেতিয়া আপোনালোকে এটা ডেছক্ৰিপশ্যনত লিংক দেখা পাব এই লিংকটোত ক্লিক কৰিলে আপোনালোকে নিজৰ নিজৰ এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব লাগিব আৰু ফিল আপ কৰোঁতে আপোনালোকৰ প্ৰয়োজনীয় ডকুমেণ্টবিলাক হৈছে আপোনালোকৰ যিটো কালাৰ চাইজ হ'ব লাগিব কালাৰ হ'ব লাগিব পাছপৰ্ট চাইজ ফটগ্ৰাফ লাগিব এইচ এছ এল চি এডমিট কাৰ্ড বা পাছ চাৰ্টিফিকেটখন লাগিব লগতে হায়াৰ ছেকেণ্ডাৰী মাৰ্কশ্বীট চাৰ্টিফিকেট লাগিব নেক্সট আপোনালোকে যিখিনি ডিগ্ৰী হয় ডিগ্ৰী কাৰণে আপোনালোকৰ ডিগ্ৰী মাৰ্কশ্বীট চাৰ্টিফিকেট লাগিব তাৰপিছতে আপোনালোকৰ এনি অৰ্ডাৰ মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট অফ হায়াৰ ছেকেণ্ডেৰী লাগিব হাই এডুকেশ্যনৰ কাৰণে লাগিব বা তাৰপিছত লাগিব আপোনালোকৰ ডি এল এড কৰা বা বি এড কৰা মাৰ্কশ্বিটখন লাগিব যিখন এবছৰ বা দুবছৰ চাৰ্টিফিকেট নেক্সট লাগিব আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট তাৰপিছত লাগিব আপোনালোকৰ যদিহে অনলি বি আৰু চি কেটেগৰী হয় তেন্তে আপোনালোকে চাৰ্টিফিকেট এন চি চি যদি আছে এন চি চি দিব পাৰিব তাৰপিছতে আপোনালোকে চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট দিব লাগিব চি টেটৰ নেক্সট দহ নম্বৰটো বিচাৰিছে আপোনালোকৰ কেণ্ডিয়েচ উইথ ডিজেবিলিটি উইথ হেভ টু ইনক্ল'জ ভেলিড চাৰ্টিফিকেট টু বেচ মাৰ্ক যিখন চাৰ্টিফিকেট থাকিব সেইখন দৰকাৰ হ'ব আপোনালোকৰ তাৰপিছতে আপোনালোকৰ ইকনমি যিখিনি ইউ ডাব্লিউ এছ পডখিনি ইউ ডিউ কেন্দ্ৰৰ কাৰণে সেইখন চাৰ্টিফিকেট লাগিব আৰু লগতে লাগিব এটা আপোনালোকৰ চি স্কেন কৰা ছিগনেচাৰ এই বাৰটা ডকুমেণ্ট লৈ আপোনালোকে নিজৰ নিজৰ এপ্লাইটো কৰিব পাৰিব চ' এতিয়া ইম্পৰ্টেণ্ট ডেটবিলাক হৈছে আপোনালোকৰ এই প'ষ্টটোৰ কাৰণে আপোনালোকৰ আবেদন হ'ব পোন্ধৰ আগষ্ট তাৰিখৰ পৰা পোন্ধৰ আগষ্ট তাৰিখৰ পৰা আপোনালোকৰ এই এঘাৰশ তিয়াল্লিছটা পদৰ কাৰণে এপ্লাই চলিব আৰু ছেপ্তেম্বৰ পোন্ধৰ তাৰিখলৈকে আপোনালোকৰ লাষ্ট ডেট থাকিব অৰ্থাৎ আপোনালোকৰ সময় দিয়া থাকিব এমাহ এমাহৰ ভিতৰত আপোনালোকে এই প'ষ্টটোৰ কাৰণে এপ্লাই কৰিব লাগিব চ' বন্ধুসকল ইয়াৰ কাৰণে এখন শ্বৰ্ট লিষ্ট জাৰি কৰিছে বা এখন লেট লেটেষ্ট অফিচিয়েল নটিফিকেশ্যন আহিছে চ' এইটো যদি চাব বিচাৰে আপোনালোকে আমাৰ ডেছক্ৰিপশ্যন চেক কৰক আপোনালোকে আমাৰ ডেছক্ৰিপশ্যনত এই লিংকটো আপোনালোকে পাই যাব আৰু আপোনালোকে নিজৰ নিজৰ এপ্লাইটো কৰি ল'ব পাৰিব চৌ বনু বান্ধৱীসকল অসমৰ নতুন নিযুক্তি অসম শিক্ষা বিভাগত মুকলি হোৱা এঘাৰশ তিয়াল্লিছটা পদৰ কাৰণে যিসকল কেণ্ডিডেট ইলিজিবল হয় তেওঁলোকে নিজৰ নিজৰ এডুকেশ্যন কোৱালিফিকেশ্যন চাই পিনে আপোনালোকৰ নিজৰ নিজৰ প'ষ্টকেইটাৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব আৰু আপোনালোকক সময় দিয়া হৈছে এক মাহ আপোনালোকে এক মাহৰ ভিতৰতে এই প'ষ্টৰ কাৰণে আবেদন কৰিব পাৰিব চ' বন্ধু বান্ধৱীসকল আজিৰ ভিতৰত এইখিনি তথ্য আছিলে ভিডিঅ' চাই কেনেকৈ নিশ্চয় মই কমেণ্ট কৰি জনাব যদি ভাল পেলাই লাইক কৰিব লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব তাৰফালে যদি আপোনালোকে আমাৰ চেষ্টা প্ৰথম ভিজিট কৰিছে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে আহক ঘণ্টাৰ বিলটো বজাবলৈ নিশ্চয় নাপাহৰিব যাতে আমি দি এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ সকলো আগতে আপোনালোকে দেখিবলৈ পাই চ' ফ্ৰেণ্ডছ আজি ভিতৰত ইমানেই আছিলে ধন্যবাদ জয়